ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এইটো ভিডিঅ' আপোনাৰ কাৰণে, যদি আপুনি এ পি এছ চি দিম বুলি ভাবি আছে কিন্তু এতিয়ালৈকে আপুনি এ পি এছ চিৰ যিখন নতুন অফিচিয়েল চিলেবাছ হয় সেইখন ভালকৈ নাজানে, বা আপুনি এ পি এছ চিৰ যিটো নতুন এক্সাম পেটাৰ্ণ হয় সেইটো ভালকৈ নাজানে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। এইখিনি কথা ডিটেইলছত আলোচনা কৰিম, ঠিক আছে? এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি এক্সাম পেটাৰ্ণটো চাই লওঁ। এ পি এছ চিত প্ৰথমতে আপোনাৰ প্ৰিলিমিনাৰী এক্সাম হ'ব। প্ৰিলিমছত আপোনাৰ দুখন পেপাৰ থাকিব, জি এছ পেপাৰ ওৱান আৰু জি এছ পেপাৰ টু। জি এছ পেপাৰ টুখনক চি ছেট পেপাৰ বা কোৱালিফাইং পেপাৰ বুলি কোৱা হয়, কাৰণ ইয়াতে 33% নম্বৰ আপুনি পাব লাগিব পাছ কৰাৰ কাৰণে, আৰু পাছ কৰাটো বাধ্যতামূলক, ঠিক আছে? আৰু জি এছ পেপাৰ ওৱানখনত আপোনাৰ 100টা কুৱেশ্যন থাকে, কিন্তু জি এছ পেপাৰ টুখনত আপোনাৰ 80টা কুৱেশ্যন থাকে। প্ৰত্যেকটা কুৱেশ্যনতে 2.5 নম্বৰকৈ থাকে, কিন্তু জি এছ পেপাৰ ওৱানত আপোনাৰ প্ৰত্যেকটা কুৱেশ্যনত 2 নম্বৰকৈ থাকে। ইয়াতে 30-35% নম্বৰ অসমৰ পৰা আহে। অসমৰ হিষ্ট্ৰী, অসমৰ জিঅ'গ্ৰাফি, অসমৰ পলিটি, অসমৰ জেনেৰেল নলেজ সকলোখিনি লগ কৰি অসমৰ পৰা 30-35% নম্বৰ আহে। এইখিনি কথা ডিটেইলছত আলোচনা কৰিম। প্ৰথমতে এক্সাম পেটাৰ্ণটো চাই লওঁ, তাৰপিছত মেইনছ এক্সাম হ'ব। প্ৰিলিমছ পাছ কৰাৰ পিছত প্ৰিলিমছত আপুনি দুখন পেপাৰ দিব লাগিব, দুখনতে আপুনি দ্বিতীয়খনত আপুনি পাছ কৰিব লাগিব, মানে 33% নম্বৰ পাব লাগিব। জি এছ পেপাৰ টুখনতো আপুনি পাছ কৰিবই লাগিব, তাৰোপৰি আপুনি জি এছ পেপাৰ ওৱানত যিখিনি নম্বৰ পাব সেই হিচাপে আপুনি এ পি এছ চি প্ৰিলিমছত পাছ কৰিব নে নকৰে সেইটো সিদ্ধান্ত হ'ব। এ পি এছ চি প্ৰিলিমছত পাছ কৰাৰ পিছত আপুনি মেইনছ এক্সাম দিব লাগিব। মেইনছত এতিয়া আগতে মেইনছত কিছুমান দুখন অপশ্যনেল পেপাৰ আছিল, এই দুখন গুচাই দিয়া হৈছে, আৰু মেইনছৰ পিছতে দুখন কোৱালিফাইং পেপাৰো আছিল, অসমীয়া আৰু ইংলিছ, এই দুখনো গুচাই দিয়া হৈছে। এতিয়া বৰ্তমান এখন থাকিব এছ এ পেপাৰ থাকিব আপোনাৰ, প্ৰথম পেপাৰখন হ'ব এছ এ পেপাৰ, সেইখন আমি মেইনছৰ কথা কৈ আছোঁ। দ্বিতীয় পেপাৰখন আপোনাৰ জি এছ পেপাৰ ওৱান বুলি কোৱা হয় বা পেপাৰ টু বুলি কোৱা হয়, তাৰপিছত পেপাৰ থ্ৰী বা জি এছ পেপাৰ টু, তাৰপিছত জি এছ থ্ৰী, তাৰপিছত জি এছ ফ'ৰ, তাৰপিছত জেনেৰেল ছাবজেক্ট পেপাৰ অন আছাম, এইখন সম্পূৰ্ণ অসমৰ পৰা, ঠিক আছে? মুঠতে আমাৰ পেপাৰ কিমানখন হ'ল, মেইনছত 6খন পেপাৰ আমি দিব লাগিব, আৰু প্ৰত্যেকখন পেপাৰতে কিমানকৈ নম্বৰ থাকে ইয়াতে আপুনি চাব পাৰে। প্ৰত্যেকখন পেপাৰতে আপোনাৰ 250 নম্বৰকৈ থাকে। পেপাৰ ওৱানৰ পৰা পেপাৰ একদম 6 নম্বৰ পেপাৰখনলৈকে আপোনাৰ 250কৈ নম্বৰ থাকিব, আৰু প্ৰত্যেকখন পেপাৰতে আপুনি 3 ঘণ্টাকৈ আপোনাক সময় দিয়া হ'ব। 3 ঘণ্টাৰ ভিতৰত আপুনি লিখিব লাগিব, আৰু এইখিনি সম্পূৰ্ণ ৰিটেন এক্সাম হ'ব। আৰু প্ৰিলিমছত যিখিনি জি এছ পেপাৰ ওৱান আৰু জি এছ পেপাৰ টু আছিল সেইখিনি সম্পূৰ্ণ অবজেক্টিভ টাইপ বা এম চি কিউ টাইপ কুৱেশ্যন আহে তাতে, সেইকাৰণে এইখিনি কথা আপুনি জনাটো দৰকাৰ হয়। আমি গম পালোঁ যে প্ৰিলিমছত আপোনাৰ দুখন পেপাৰ 200-200 নম্বৰ থাকিব, মেইনছত আপোনাৰ 6খন পেপাৰ থাকিব 250কৈ, তাৰপিছত আপুনি মেইনছ পাছ কৰাৰ পিছত মেইনছৰে এটা ভাগ হয় ইণ্টাৰভিউ, ইণ্টাৰভিউত থাকে 275 নম্বৰ, আৰু গোটেইখিনি মিলাই কিনে ৰিটেনত আপোনাৰ কিমান হৈ গ'ল, মেইনছত 1500 নম্বৰ আৰু ইণ্টাৰভিউত আপোনাৰ 275, গোটেইখিনি মিলি কিনে 1775 নম্বৰ। আপুনি 1775 নম্বৰৰ ভিতৰত যিমান পায় সেই হিচাপে আপোনাৰ মেৰিট লিষ্টটো আহিব, কাৰণ মেৰিট লিষ্টত প্ৰিলিমছৰ যিমান নম্বৰ পাইছে সেইখিনি কাউণ্ট নহয়, ঠিক আছে? আপোনাৰ মেইনছৰ আৰু ইণ্টাৰভিউৰ মাৰ্কখিনি চোৱা হয় আপোনাৰ ফাইনেল ৰিজাল্টত। এইখিনি আমি গম পালোঁ এক্সাম পেটাৰ্ণটো এতিয়া বৰ্তমান কেনেকুৱা, ঠিক আছে? এতিয়া আমি চিলেবাছ যদি চাওঁ, চিলেবাছ আপুনি এতিয়া এটা আমি দেখাই আছোঁ। প্ৰথম জি এছ পেপাৰ ওৱান প্ৰিলিমছত আপুনি চাব পাৰে, আপুনি স্ক্ৰীনশ্বট লৈ ল'ব। অলৰেডি মই আগতেও ভিডিঅ'ত দিছোঁ, যিসকলে আজিলৈকে ভালকৈ ডিটেইলছত নাজানে তেওঁলোকৰ কাৰণে এইটো ভিডিঅ' বিশেষকৈ। এইখন আপোনাৰ প্ৰিলিমছৰ পেপাৰ ওৱান, ঠিক আছে? আপুনি চাব পাৰে কি কি লাগে, কাৰেণ্ট এফেয়াৰ লাগে, হিষ্ট্ৰী লাগে, জিঅ'গ্ৰাফি লাগে, পলিটি লাগে, ইকনমিক্স লাগে, ছ'চিয়েল ডেভেলপমেণ্ট এইবিলাক, জেনেৰেল ইছ্যু অন এনভাইৰমেণ্ট লাগে, আপোনাৰ বায়'ডাইভাৰ্চিটি লাগে, তাৰপিছত জেনেৰেল ছায়েন্স লাগে, আৰু ইয়াতে কোৱাই আছে যে 30-35% নম্বৰ সম্পূৰ্ণ অসমৰ পৰা আহে এইখন পেপাৰত। নেক্সট জি এছ পেপাৰ টু প্ৰিলিমছৰ, ইয়াতে আপোনাৰ কম্প্ৰিহেনশ্যন থাকিব, ইণ্টাৰপাৰ্চনেল স্কিল, মানে ইয়াতে ৰিজনিং, এপ্টিটিউড, কম্প্ৰিহেনশ্যন বা জেনেৰেল মেণ্টেল এবিলিটি, ডিচিশ্যন মেকিং, এইবিলাক বস্তুৱে লাগে, ঠিক আছে? বা বেচিক মেথখিনিও অলপমান লাগে। এইখিনি বস্তু আপোনাৰ জি এছ পেপাৰ টুত থাকে। ইয়াতে 80টা কুৱেশ্যন থাকে, অলৰেডি ক'লোঁ, প্ৰত্যেকটা কুৱেশ্যনতে আঢ়ৈ নম্বৰকৈ থাকে। আৰু এটা কথা মনত ৰাখিব যে প্ৰিলিমছত নিগেটিভ মাৰ্কিঙো থাকে, সেই বিষয়ে মই আগত ভিডিঅ'ত আলোচনা কৰিছোঁ। এতিয়া আমি জি এছ পেপাৰবিলাকৰ যদি চিলেবাছ চাওঁ, প্ৰথম এছ এ পেপাৰ, এছ এ পেপাৰৰ আপোনাৰ একো চিলেবাছ নাথাকে, আপোনাৰ দুখন এছ এ লিখিব দিব আপোনাক, ঠিক আছে? এক্সামত এখন আপোনাৰ এই জি এছ পেপাৰবিলাকত যি যি চিলেবাছ আছে তাৰ ভিতৰৰ পৰা তেনেকুৱা টপিক এটা দিব, আৰু এটা কাৰেণ্ট এফেয়াৰ ৰিলেটেড বা যিকোনো এনেকুৱা এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত লিখিব দিব, ঠিক আছে? এছ এৰ কাৰণে আপোনাক কোনো চিলেবাছ দিয়া নহয়, পেপাৰ টুৰ কাৰণে চিলেবাছ দিয়া আছে, বাকী পেপাৰ গোটেইখনৰ কাৰণে চিলেবাছ ধুনীয়াকৈ দিয়া আছে।
ইয়াতে পেপারটোত আপুনি চাব পাৰে। ইয়াতে মেইন মেইন আপোনাৰ কি লাগিব, ইণ্ডিয়ান হিষ্ট্ৰি, হেৰিটেজ, কালচাৰ এণ্ড ছ'চাইটি এণ্ড জিঅ'গ্ৰাফি অফ ইণ্ডিয়া এণ্ড ৱৰ্ল্ড, ঠিক আছে। এইখন হ'ল পেপাৰ টুৰ, পেপাৰ ওৱানখন আমাৰ এছ চি আছিল। তাৰপিছত পেপাৰ থ্ৰীত আপোনাৰ চিলেবাছখন চাব পাৰে, পেপাৰ থ্ৰীৰ চিলেবাছ বা জি এছটোৰ চিলেবাছখন, গভৰ্ণেন্স, কনষ্টিটিউচন, পলিটি, ছ'চিয়েল জাষ্টিছ এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। আৰু ইয়াৰ বিষয়ে ডিটেইলছত মই অলৰেডি ভিডিঅ' বনোৱা আছে, আৰু আপোনালোকক যদি লাগে তথাপিও কমেণ্ট কৰি জনাব, মই স্পেচিয়েলি ইয়াৰ কাৰণে ডিটেইলছত ভিডিঅ' বনাই দিম। তাৰপিছত জি এছ পেপাৰ থ্ৰী বা পেপাৰ ফ'ৰৰ চিলেবাছখন, এইখনত আপোনাৰ টেকন'লজি, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, এই পেপাৰবিলাকৰ কথা কৈছোঁ যে গোটেইখনতে 250 নম্বৰ থাকে আপোনাৰ। তাৰপিছত পেপাৰ ইয়াতে আপোনাৰ এথিক্স, ইণ্টেগ্ৰিটি আৰু এপ্টিটিউড। তাৰপিছত পেপাৰ ছিক্স, পেপাৰ ছিক্সখন অলৰেডি কৈছোঁ, এইখন সম্পূৰ্ণ অসমৰ পৰা আহে এইখন কুৱেশ্যন পেপাৰ। ইয়াতে অসমৰ হিষ্ট্ৰী, হেৰিটেজ, কালচাৰ, জিঅ'গ্ৰাফি, গভৰ্ণেন্স, পলিটি, ছ'চিয়েল জাষ্টিছ, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, এই সকলোখিনি অসমৰ, ঠিক আছে। এইখন পেপাৰ সম্পূৰ্ণ অসমৰ পৰা আহে। এতিয়া আমাৰ চিলেবাছ হৈ গ'ল, তাৰপিছত আমাৰ এক্সাম পেটাৰ্ণটো হৈ গ'ল। নেক্সট ভিডিঅ' আপোনাক যদি লাগে, আপুনি যদি এতিয়া নতুনকৈ প্ৰিপাৰেশ্যন কৰিম বুলি ভাবি আছে, কিছুমান ডাউট আছে যদি আপোনাৰ, কমেণ্ট কৰি জনাব, সেইমতে মই ভিডিঅ'বিলাক বনাই থাকিম, ঠিক আছে। আজিৰ কাৰণে এইখিনি, থেংক ইউ।